মহাপুরুষ শ্রীমন্ত শঙ্করদেৱৰ পবিত্ৰ জন্মস্থান বটদ্ৰৱাৰ থানৰ উত্তৰে বিৰাজমান এক সৰোবৰ। এই প্ৰাচীন সৰোবৰৰ নাম হৈছে আকাশী গংগা। গুৰুজনাৰ স্মৃতি বিজড়িত এই সৰোবৰত বিগত কিছু বছৰ ধৰি অসমৰ ভিন্ন প্ৰান্তৰ লোকে কাছ আনি সংৰক্ষণ কৰাত এই পবিত্ৰ আকাশী গংগা কাছ সংৰক্ষণ থলীলৈ পৰিণত হৈছে। সোমবাৰে বিয়লি নগাঁও জিলাৰ ৰাইডঙীয়া শংকৰজ্যোতি শৰ্মা নামৰ এজন প্ৰকৃতিপ্ৰেমী যুৱকৰ উদ্যোগত সামাজিক সংস্থা প্ৰজন্ম আৰু সৃষ্টিৰ কৰ্মকৰ্তাসকলৰ সহযোগত এটি দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ উদ্ধাৰ কৰি আনি পবিত্ৰ আকাশী গংগাত এৰি দিলে কাছটো। গুৰুজনাৰ স্মৃতি বিজড়িত পবিত্ৰ আকাশী গংগাত এইদৰে কাছ মেলি দি পৰম সন্তোষ লাভ কৰাৰ লগতে কাছ সংৰক্ষণ কৰিবলৈ সকলোকে আহ্বান জনাইছে। বটদ্ৰৱাৰ আকাশী গংগা পবিত্ৰ সৰোবৰ আমি সৰুৰে পৰা দেখি আহিছোঁ, আৰু আমাৰ ৰাইডঙীয়া দুটি সংগঠন প্ৰজন্মৰ আৰু সৃষ্টি, আমি সাংস্কৃতিক জগতৰ লগতে প্ৰকৃতি সেৱাৰ লগতো জড়িত হৈ আছোঁ। আমাৰ ৰাইডিঙৰ এগৰাকী উদ্যমী যুৱক শংকৰজ্যোতি শৰ্মাদা, শৰ্মাদাই আমাক বিভিন্ন প্ৰকৃতিৰ লগত আমাক কেনেকুৱা সেৱাৰ লগত আমাক জড়িত কৰাই আহিছে। আৰু আজি কেইদিনমানৰ পৰা আমি ইয়াত কাছ সংৰক্ষণ কৰিবৰ কাৰণে কাছ যেনেকৈ য'তেই পাওঁ আমি ইয়াত আহি এৰি দিওঁ। আৰু শংকৰজ্যোতি শৰ্মাদাই আজিও এটা কাছ পাই আমাক ফোন কৰিলে, কৈছে এনেকৈ আহা, আমি গোটেইখিনি গৈ আকাশী গংগাত এৰি দিম। আৰু সেইমতে আহিলোঁ আমি। আৰু এই বিলুপ্ত প্ৰায় পানীবিধ সংৰক্ষণৰ কাৰণে আমি অকণমান যদি জড়িত হ'বলৈ পাইছোঁ তাৰ কাৰণে আমি নিজকে ধন্য মানিছোঁ। আৰু আমি সকলোকে আহ্বান জনাওঁ, এই বিলুপ্ত প্ৰায় প্ৰাণীবিধ যদি আপোনালোকে ক'ৰবাত দেখা পায় তেনেহ'লে উদ্ধাৰ কৰি আনি আকাশী গংগাই হওক বা তেনেকুৱা যিখিনি সত্ৰ অনুষ্ঠানৰ লগত জড়িত যিখিনি তেনেকুৱা সুবিধাজনক ঠাই আছে তাত আপোনালোকে এৰি দিয়ক। এই বিলুপ্ত প্ৰায় প্ৰাণীবিধ আমাৰ ভৱিষ্যত প্ৰজন্মই দেখক, মই এইখিনি সকলো ৰাইজলৈ আহ্বান কৰিছোঁ। বটদ্ৰৱাৰ পৰা দিলাৰ হুছেইন ৰিপোৰ্ট, অসম টুডে'।